नमस्कार सकलोके दा वंडारफुल लो वेलकम जनाइसु आरो लाइव भिडिओ आइसिलु किन्तु पिक्चर क्वालिटी भाल नहोवार कारणे आको मय भिडिओटु रेकर्डिंग करिबो लगा होल तो आपनालोकक आको गापुर समु देखाबो लैसु जदि लाइव भिडिओत आपनालोके क्लियरली देखिसे तेता हले साबो ना लागे जदि क्लियरली देखा नाय तेता हले आपनालोके भिडिओटु कन्टिन्यु करिबो पारिबो साबो आरो भाल मोर चनेलटु जदि आपनालोके कापुर समु साय भाल पाइसे तेता हले प्लिज सबस्क्राइब करिबो लाइक करिबो आरो कमेन्ट करिबो आरो स्क्रीनआ जेतु नम्बर दिया आसे नम्बर आपनलोके व्हाट्सएप करिबो व्हाट्सएप करिले तेतिया आपनलोके जदि कापुरजु थाके तेतिया हले आपनलोके अनलाइन जिकुनो मुदत पे करि कापुर हमु लबो पारिबो मय प्रथमते टसर कापुर बिलाक मेलि थुवाय आसे तो पियोर टसर कापुर केजे प्रथमते देखाइ लबो लैसु एतु साउक एखन एतु होगल आछल टु आरो एनेकय हेवी को करा आसे कापुरजु गोल्डन गुना आरो रेड कलर मिन करा आसे मीना करा नहा गोल्डन गुना आरो रेड कलर करा आसे एसक एजु पियोर टसर कापुर हबो आरो हालत बुआ कापुर हबो এইবিলাক হালত বোৱা কাপোৰ হ'ব ধুনীয়াকৈ মই দেখাই দিছোঁ এসক এইখন এনেকৈ কৰা আছে আৰু লগতে এইটো এনেকৈ কৰা আছে আৰু মেখেলাখন মই দেখাই দিছোঁ এসক এইখন হৈ গ'ল টছৰ চাদৰখন আৰু লগতে মেখেলাখন দেখাই দিছোঁ এইখন হৈ গ'ল মেখেলাখন ভালকৈ দেখিছেনে নাই জানো লগতে এইখন হৈ গ'ল মেখেলাখন চাওক এখন হৈ গ'ল মেখেলাখন মেখেলাখন এনেকৈ ফুল কৰা আছে ধুনীয়াকৈ ওপৰলৈকে কৰা আছে আৰু এইটো বহুত ধুনীয়া লাগিছে বহুত বেছি ধুনীয়া লাগিছে আচলতে আৰু এইকেইটা হৈ গ'ল চাইড পাৰিকেইটাও ৰঙৰ ৰেড কালাৰত আছে আৰু এইটো হৈ গ'ল ব্লাউজ পিচটো এনেকৈ শ্লিপছত ৱৰ্ক কৰোৱা আছে আৰু এইযোৰ প্ৰাইচ হ'ল অৰিজিনেল প্ৰাইচ হ'ল 7500 আৰু যিহেতু মই অফাৰ প্ৰাইজত দিছিলোঁ লাইভত তো সেইকাৰণে অফাৰ প্ৰাইজতে দিছোঁ কেৱল মাত্ৰ 7000ত ল'ব পাৰিব 7500 অৰিজিনেল প্ৰাইচ হয় আৰু আপোনালোকে আজি যদি ল'ব এইযোৰ যদি ল'ব বিচাৰে যিহেতু মই লাইভত তো চেলত দিয়েই দিলোঁ তো সেইকাৰণে ইয়াতো আপোনালোকে 7000ত ল'ব পাৰিব এইটো অৰিজিনেল টছতে দেখাই দিওঁ এইটো হৈ গ'ল ব্লেক কালাৰত আছে এয়া চাওক ব্লেক কালাৰযোৰ বহুত ধুনীয়া লাগিছে বহুত বেছি ধুনীয়া হয় এনেকৈ ব্লেক কালাৰ গোটেই গাতে এনেকৈ ফুল কৰা আছে আৰু এইটো হৈ গ'ল এনেকৈ কৰা আছে আচলটোতো এনেকৈ কৰা আছে এইযোৰ বহুত ধুনীয়া ভাল কাপোৰ হ'ব কাপোৰৰ কোৱালিটিটো বহুত ভাল হ'ব যিহেতু মই মেলি মেলি এনেকৈ দেখাইছোঁ অলপ পাতলা নিচিনা লাগিছে কিন্তু পাতল নহয় ধুনীয়াকৈ ডাঠ ফিট ধুনীয়া হ'ব আৰু এইটো হৈ গ'ল এনেকৈ আগত এনেকৈ কাপোৰটো যেতিয়া এনেকৈ দি দিয়া হয় এনেও অলপ পাতলা নিচিনা লাগে দেখিবলৈ কিন্তু পাতল নহয় ডাঠ ফিট ধুনীয়া হ'ব আৰু বোৱনীটো বহুত ভাল হৈছে ইয়াৰ আৰু লগতে বোৱনীটো ইয়াৰ বহুত ভাল আছে এইখন হৈ গ'ল মেখেলাখন আৰু মেখেলাখন দেখিছেনে বহল হয় ধুনীয়াকৈ ষ্টেণ্ডাৰ্ড চাইজৰ হ'ব এইখন মেখেলাখন আৰু ইয়াৰ ব্লাউজ পিচ চাওক এইটো হৈ গ'ল এইকেইটা হৈ গ'ল চাইড পাৰিকেইটা ডাঙৰ ডাঙৰকৈ ব্লেক কালাৰতে কৰা আছে আৰু ব্লেক কালাৰৰ মুগাৰ কাপোৰ বহুত ভাল লাগে যিহেতু আৰু এইটো হৈ গ'ল ব্লাউজ পিচৰ কাৰণে 7টা চাইড পাৰি দিয়া আছে ডাঙৰ ডাঙৰকৈ দিয়া আছে আৰু এটা ব্লাউজ পিচৰ কাৰণে দিয়া আছে আৰু এইযোৰ কাপোৰ অৰিজিনেল প্ৰাইচ 7000 হয় আৰু আজি যদি আপোনালোকে ল'ব বিচাৰে কেৱল 6500ত ল'ব পাৰিব এইযোৰ যদি ল'ব বিচাৰে ব্লেক কালাৰ ইমান ধুনীয়া এযোৰ কাপোৰ যদি ল'ব বিচাৰে বহুত ধুনীয়া হয় কাপোৰযোৰ পিন্ধিলে বহুত ভাল লাগিব মই ফটোবোৰ যিহেতু আপোনালোকক দি দিম তেতিয়া গম পাব আপোনালোকে বহুত ধুনীয়া হয় 6500ত ল'ব পাৰিব অৰিজিনেল প্ৰাইচ 7000 হয় আৰু যিহেতু মই লাইভত অফাৰ দিয়ে দিলোঁ তো সেইকাৰণে মই ভিডিঅ'টো দি দিছোঁ 6500ত আপোনালোকে ল'ব পাৰিব নেক্সট এযোৰ দেখাব গৈছোঁ ডাই টছৰ কাপোৰ এইযোৰো অৰিজিনেল টছৰ হ'ব অৰিজিনেল টছৰ হ'ব আজি মই মিক্স টছৰো দেখাম আপোনালোকক এইটো হৈ গ'ল এইকেইটা হৈ গ'ল চাইড পাৰি গোল্ডেন গুণাত এনেকৈ ব্লেক কালাৰ মিনা কৰা আছে আৰু লগতে এইটো হৈ গ'ল আঁচলটো এনেকৈ কৰা আছে কালাৰটো বহুত ধুনীয়া লাগিছে এয়া চাওক ৰেড কালাৰত ধুনীয়া ব্লেক কালাৰত ধুনীয়াকৈ এনেকৈ মিনা কৰি দিছে এনেকৈ মিনা কৰা আছে আৰু গোটেই গাতে বুটা কৰা আছে আৰু দাঁত পিত ধুনীয়া ডাঙৰ হ'ব আহল বহলকৈ বোৱা আছে এইবিলাক এইটো বহুত ধুনীয়া হ'ব আৰু এইযোৰ কাপোৰো বহুত ধুনীয়া লাগিছে ইয়াৰ কালাৰটো বহুত ধুনীয়া লাগিছে ডাই কৰা টছ এতিয়া বহুত বেছি চলি আছে এইখন হৈ গ'ল মেখেলাখনো বহুত ধুনীয়া হ'ব এয়া চাওক আহল বহল ডাঙৰ হ'ব আৰু লগতে ব্লাউজ পিচটো এটা চিম্পুল এটা ব্লাউজ পিচ দিয়া হৈছে এইযোৰ কাপোৰৰ দাম হৈ গ'ল 7000 এয়া চাওক এইযোৰ কাপোৰৰ দাম অৰিজিনেল দাম 7000 আছিলে আৰু আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে অফাৰ প্ৰাইজত 6500ত এইযোৰ ল'ব পাৰিব এইযোৰ ল'ব বিচাৰিলে আপোনালোকে 6500ত ল'ব পাৰিব স্ক্ৰীণত দিয়াৰ নাম্বাৰত আপোনালোকে স্ক্ৰীনশ্বট পঠাব তেতিয়া স্ক্ৰীনশ্বট পঠাই অনলাইন যিকোনো মুডত আপোনালোকে পে' কৰি কাপোৰসমূহ ল'ব পাৰিব
এতিয়া দেখাব গৈছো মিক্স টসর কাপড় এয়া চাও কেনেকৈ ব্ল্যাক আর গোল্ডেন গুণাত ওয়ার্ক করা আছে ধুনিয়াকৈ ওয়ার্ক করা আছে এয়া ঘন ঘনকৈ ফুল করা আছে এয়া চাও ধুনিয়া লাগিছে বহুত এয়া চাও কেনেকৈ করা আছে আচলটো হব এটো আর মাজরখিনি হব এনেকৈ করা আছে আর লগতে মই মেখেলাখন ব্লাউজ পিস মেখেলাখন চাও এখন মেখেলাখন মেখেলাখন আহল বহল ডাঙরকৈ আছে আর সাইড পারি লগতে এটো ব্লাউজ পিস আছে সাইড পারি মেখেলা ব্লাউজ পিস বহুত ধুনিয়া হয় আর মিক্স টসর এই কাপড়খিনি আপনাদের কেবল 3000ত লব পারিব আর লগতে শিপিংটো আপনাদের ফ্রি পাব 3000ত লব পারিব আর লগতে শিপিংটো ফ্রি পাব চাও এনেকৈ লব পারিব আর লগতে আর এজোর দেখাই দিছো মিক্স টসর হয় এজোরও এয়া চাও ব্ল্যাক আর রেড কালারত ফুল করা আছে এয়া চাও ব্ল্যাক আর রেড কালারত ফুল করা আছে আচলটো এনেকৈ হেভিকৈ আছে আর ব্ল্যাক রেড গোটেই গাতে এনেকৈ গছবুটা করা আছে গোটেই গাতে গছবুটা হব এজোর গোটেই গাতে গছবুটা করা হব আর এইটো হয়ে গেল সাইড পারি এজোর কাপড় বহুত ধুনিয়া লাগিছে বহুত ধুনিয়া লাগিব এজোর চাও এইটো সাইড পারিকেইটা বহুত ধুনিয়া লাগিছে এজোর কাপড় আর লগতে এইটো হয়ে গেল এখন হগল মেখেলাখন চাওক এখন হগল মেখেলাখন মেখেলাখনও আহল বহল ডাঙর হব গছবুটা করা আছে লগতে আর এইটা হগল এটু হগল ব্লাউজ পিসটো বহুত ধুনিয়া হয় বহুত মরম লগা হয় এটু আর এজোর কাপড়ও আপনাদের লব পারিব কেবল মাত্র 3000ত লব পারিব এজোরও 3000ত ধুনিয়াকৈ লৈ পেলাই পিন্ধিব পারিব কাপড় দেখাব গৈছো এইযোর কাপড় মই আগতে এবার দেখাইছিল বহুত ধুনিয়া কাপড় হয় বহুত আগতে দেখাইছিল আপনাদের মনত আছে নাই নাজানো এইটো হয়ে গেল আচলটো আর লগতে এইখিনি হয়ে গেল মাজরখিনি মাজরখিনি চাওক আর কাপড়ের কোয়ালিটি আর লগতে কাপড়ের কালার কালারটো বহুত ধুনিয়া হয় আনকমন কালার হয় এইটো হয়ে গেল আচলটো হেভি কাপড় হব এইযোর হেভি ওয়ার্কত হব আর লগতে সাইড পারিকেইটা ডাঙর ডাঙর হব এইযোর বহুত ধুনিয়া লাগিছে এসব বহুত ধুনিয়া লাগিছে এইযোর কাপড় বহুত ধুনিয়া হয় এইযোর চাওক এইযোর কাপড় বহুত বেশি ধুনিয়া হয় বহুত ভাল লাগিছে আহল বহল ডাঙৰ হব স্ট্যান্ডার্ড সাইজৰ হব আর লগতে মই মেখেলাখন দেখাই দিছো ব্লাউজ পিস মেখেলা বহুত ধুনিয়া হয় এখন হৈ গল মেখেলাখন এখন হৈ গল মেখেলাখন মেখেলাখন আহল বহল ডাঙৰ হব ফুলৰ গুণাৰ কোৱালিটি বহুত ভাল হব মই ওচৰৰ পৰা দেখাইছো এয়া চাওক এইটো হৈ গল ইয়াৰ গুণাৰ কোৱালিটি আৰু গুণাৰ কোৱালিটিবিলাক বহুদিন পিন্ধিলেও কোলা পৰি নাযায় এইবিলাক গুণাৰ কোৱালিটি এইখন হৈ গল মেখেলাখন আৰু এইখন হৈ গল চাদৰখন আৰু লগতে মই ব্লাউজ পিচ দেখাই দিছোঁ ইয়াৰ ব্লাউজ পিচটো একদম ধুনিয়া হয় এয়া চাওক এইটো শ্লিপছত ওয়ার্ক কৰা আছে আৰু লগতে বেক সাইডৰ কাৰণে এটা সাইড পাৰি দি দিছে বেক সাইডৰ কাৰণে এটা সাইড পাৰি দিয়া আছে আৰু শ্লিপছত এনেকৈ ডাঙৰকৈ ওয়ার্ক কৰা আছে আৰু এইযোৰ কাপোৰ আপোনালোকে এইযোৰ ইমান ধুনিয়া কাপোৰ আপোনালোকে কেৱল মাত্ৰ 2150 ৰুপিছা ল'ব পাৰিব চাব গৈছোঁ এইযোৰ চাওক এইযোৰ হেণ্ডলুমৰ যিবিলাক হেণ্ডলুমৰ মিক্স পাটৰ কাপোৰ হয় এইটো হৈ গ'ল আচলটো গোল্ডেন গুণাত য়েল্ল' কালাৰ আৰু ব্লু কালাৰ মিনা কৰা আছে আৰু মাজে মাজে এনেকৈ ফুল কৰা আছে এইযোৰ হেভি হ'ব আৰু কালাৰটো চাওক কালাৰটো একদম ধুনীয়া কালাৰ হয় মেৰুণতকৈ অলপ ব্ৰাইট হ'ব কিন্তু পিয়'ৰ টেক টেক ৰেডটো নহয় আৰু এইটো ব্লাউজ পিচ চাওক ব্লাউজ পিচটো শ্লিপছত এনেকৈ ৱৰ্ক হ'ব লগত মাজত এনেকৈ ৱৰ্ক কৰোৱা আছে এইযোৰ কাপোৰ বহুত ধুনীয়া লাগিছে চাওক বহুত বেছি ধুনিয়া হয় আৰু ভিডিঅ'ত যিটো কালাৰ আহিছে সেইটো কালাৰে হ'ব কাপোৰযোৰ ভিডিঅ'ত যিটো কালাৰ আহিছে সেইটো কালাৰে হ'ব হেভি কাপোৰ হ'ব দেখিছেনে একদম পিয়'ৰ পাটৰ লুকছ এটা আহিছে ন একদম ধুনীয়া লাগিছে কাপোৰযোৰ আৰু মেখেলাখন মই দেখাই দিছোঁ এয়া চাওক এইখিনি হৈ গ'ল চাইড পাৰিখিনি নলগালেও কথা নাই কাৰণ চাদৰখন পূৰা হেভি ৱৰ্কত আছে আৰু এইখন হৈ গ'ল মেখেলাখন মেখেলাখন একদম ওপৰলৈকে ফুল হ'ব আঁঠুৰ পৰা ওপৰলৈকে ফুল হ'ব এইখন হৈ গ'ল মেখেলাখন আৰু এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব কেৱল 2250 ৰুপিছত ল'ব পাৰিব এইযোৰ কাপোৰ যদি ল'ব বিচাৰে 2150 ৰুপিছত ল'ব পাৰিব আৰু এযোৰ দেখাব গৈছোঁ এইটো হৈ গ'ল চাইড পাৰি ইয়াৰ এইকেইটাও হেণ্ডলুমৰ মিক্স পাট হয় এইযোৰো এইকেইটা চাইড পাৰি সৰু সৰুকৈ আছে এইযোৰ কাপোৰ মই আগতে দেখাইছিলোঁ বহুত ভাল পাইছিলে আপোনালোকে এইটো কালাৰত আৰু এইটো চাওক এনেকৈ মাজৰটো গোটেইখনতে ৱৰ্ক কৰোৱা আছে এনেকৈ আৰু লাইট ৱেইটৰ হ'ব এইবিলাক আৰু ইয়াৰ প্ৰাইচটোতো আপোনালোকে জানেই যিহেতু আগৰ ভিডিঅ'ত মই কোৱাই আছে এয়া চাওক এইটো এনেকৈ ৱৰ্ক কৰোৱা আছে বহুত ধুনীয়া হয় হেভিতে লাইট ৱেইটত পিন্ধিব পাৰিব আৰু মেখেলাখন মই দেখাই দিছোঁ ব্লাউজখন চাওক এইখন ইয়াৰ মেখেলা হয় ওপৰলৈকে ফুল কৰা আছে আৰু লগতে ব্লাউজ পিচটো ইয়াৰ অসম হ'ব এইটো চাওক এইটো হৈ গ'ল ব্লাউজ পিচ একদম ধুনীয়াকৈ চিলভাৰ গুণাত ৱৰ্ক কৰোৱা আছে আৰু শ্লিপছৰ কাৰণে এনেকৈ ৱৰ্ক কৰাই দিছে আৰু এইযোৰ কাপোৰ আপোনালোকে এইযোৰ 2150 ৰুপিছত ল'ব পাৰিব
আছে রানী কালারত রানী কালারযোৰ বহুত ডিমান্ডেবল হয় যেখিনি ডিমান্ড থাকে সেইখিনি কাপোৰ মই পুনৰ লৈ আহোঁ আৰু যি দেখাব কয় কমেণ্টত বা হোৱাটছআপত সেইখিনিয়ে মই সদায় দেখাই থাকোঁ এছক এইখিনি আগত চাইড পাৰি মোৰ ওচৰৰ পৰা দেখাই দিছোঁ চিলভাৰ গুণাত ব্লু কালাৰ আৰু গ্ৰীণ কালাৰ মিনা কৰা আছে এইটো হৈ গ'ল আঁচলটো আৰু মাজৰখিনি এনেকৈ বুটা বুটাকৈ কৰা আছে কাপোৰটো লাইট ৱেটৰ হ'ব কাপোৰটো দেখিছে নহয় একদম লাইট ৱেটৰ হ'ব এইটো হৈ গ'ল আঁচলটো বহুত ধুনীয়া হয় এইযোৰ কাপোৰো এয়া চাওক এইযোৰো বহুত ধুনীয়া হয় আৰু মেখেলাখন ব্লাউজ পিচটো মই দেখাই দিছোঁ এয়া চাওক এখন হৈ গ'ল মেখেলাখন আহল বহল ডাঙৰ হ'ব আৰু ব্লাউজ পিচটো মই দেখাই দিছোঁ এইটো হৈ গ'ল ব্লাউজ পিচটো আগৰ কাপোৰ কেইযোৰত পুৰা অল অভাৰ ৱৰ্ক কৰা আছিলে এইযোৰত অকল কেৱল শ্লিপছৰ কাৰণে ৱৰ্ক কৰোৱা আহিছে বেলেগ বেলেগ ডিজাইনটো কেতিয়াবা অকণমান সলনি হৈ থাকে তো এইযোৰ কাপোৰত অকল শ্লিপছৰ কাৰণে ৱৰ্ক কৰোৱা আছে আৰু এইযোৰত লাভ কৰিব আৰু এইযোৰ কাপোৰো আপোনালোকে 2150 ৰুপিছৰ ল'ব পাৰিব মোৰ কাপোৰসমূহ যদি আপোনালোকে ভাল পাইছে ভিডিঅ'বিলাক যদি আপোনালোকে ভাল পাইছে প্লিজ মোক ছাপৰ্ট কৰি যাব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু সকলো বহুত বেছি সুখেৰে থাকক আজিলৈ আহিছোঁ নমস্কাৰ।